পিস্তল লগাই মূৰত এগৰাকী মহিলাৰ পৰা সোণৰ চেইন কাঢ়ি নিয়া হৈছে। সাধাৰণ মানুহৰ নিৰাপত্তা গুৰুত্ব নিদিয়ে আইন শৃংখলা কত আছে? গুৱাহাটী মহানগৰ উত্তৰ পূবৰ দুৱাৰমুখ, ইয়াত যি ধৰণৰ এটা নিৰাপত্তা ব্যৱস্থা থাকিব লাগিছিল সেই ব্যৱস্থাটো কিন্তু ইয়াত দেখা পোৱা নাই। ডি আই জিৰ পৰা যেতিয়া মোবাইল ফোন চুৰি হৈছিলে সেই ঘটনাটো কিন্তু তেওঁলোকে বহুত তেওঁলোকে সক্ৰিয়তা দেখুৱাইছিলে। ডি আই জি বিবেক ৰাজ সিঙৰ মোবাইল থপিয়াই নিয়া চোৰক এনকাউণ্টাৰ। মহানগৰীত চুৰি মোবাইল কিনা খলনায়ক গুলিবিদ্ধ। একেনিশাই দুটা মোবাইল চোৰক গুলিবিদ্ধ কৰি অপৰাধী কঠোৰ সকিয়নি মহানগৰ আৰক্ষীৰ। শেহতীয়া যিকেইটা ঘটনা সংঘটিত হৈছে সেয়া ইতিমধ্যে সকলোৱে দেখিছে যে এগৰাকী ডি আই জিৰ পৰা যেতিয়া মোবাইল ফোনটো চুৰি হৈছিল তাৰ পিছত কি ধৰণে আৰক্ষী বিভাগ সক্ৰিয় হৈ পৰিছিলে। গুৱাহাটী মহানগৰীৰ আনকি প্ৰত্যেকখন থানাৰ অ' চি পৰ্যন্ত তেওঁলোকৰ সাল সলনি কৰা হৈছিলে আৰু সেই ঘটনাটোক যিকেইজন জড়িত হৈ আছিল তেওঁলোকক তাৎক্ষণিকভাৱে কৰায়ত্ব কৰি এনকাউণ্টাৰ পৰ্যন্ত কৰা হৈছিলে। গতিকে সেইসকল বিষয়াৰ ক্ষেত্ৰত যদি ব্যৱস্থা গ্ৰহণ কৰিব পাৰে কিন্তু সাধাৰণ মানুহৰ কাৰণে কিয় আৰক্ষীয়ে সক্ৰিয়তা দেখুৱাব নোৱাৰে? কাৰণ আজিৰ দিনত মহিলা বা যুৱতীয়ে ঘৰৰ পৰা ওলাই অহাৰ সময়ত মোবাইলটো হাতত আনিবনে নাই, ফোনৰ চেইনডাল পিন্ধি আহিবনে নাই বা পাৰ্চটো হাতত লৈ আহিবলৈ নাই তাক লৈ চিন্তা কৰিব লগা হৈছে। কাৰণ ঘৰৰ কাষৰ পৰা গেটৰ কাষৰ পৰাই যেতিয়া এগৰাকী মহিলাৰ পৰা বা এগৰাকী যুৱতীৰ পৰা চেইনডাল কাঢ়ি লৈ যায়, মোবাইল ফোনটো কাঢ়ি লৈ যায় বা পাৰ্চটো কাঢ়ি লৈ যায়, তেনেহ'লে সেইসকল মানুহৰ মহিলা বা যুৱতীৰ নিৰাপত্তা ক'ত? কিন্তু সেইসকল লোকৰ নিৰাপত্তাক লৈ কিয় আৰক্ষী বিভাগ সক্ৰিয় নহয় বা কিয় তেওঁলোকে নাভাবে সেই নিৰাপত্তাৰ কথাটো, সেই কথাটোহে আচলতে অতি গুৰুত্বপূৰ্ণ কথা। কাৰণ শেহতীয়াকৈ প্ৰত্যেকটো দিনতে বিগত যোৱা দহটা দিনত প্ৰত্যেকটো দিনতে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে। কালি ইতিমধ্যে গম পাইছে যে হেঙৰাবাৰীৰ প্ৰতীক্ষা হস্পিটেলৰ সন্মুখত যিটো ঘটনা সংঘটিত হ'ল, পিষ্টল লগাই মূৰত এগৰাকী মহিলাৰ পৰা সোণৰ চেইন কাঢ়ি নিয়া হৈছে। আৰু কিছু ঘটনা আছে যিসমূহ পোহৰলৈ নাহে, দেৰিকৈ গম পোৱা যায়। কালি ভেটাপাৰাৰ চন্দন নগৰতো তেনেকুৱা এটা ঘটনা সংঘটিত হৈছে, এগৰাকী মহিলাৰ পৰা মোবাইল ফোন কাঢ়ি নিছে, তেওঁক ঠেলা মাৰি পেলাই দিয়াৰ ফলত আনকি মহিলাগৰাকী গুৰুতৰভাৱে আহতও হৈছে। গতিকে তেনেকুৱা ধৰণৰ ঘটনা প্ৰত্যেক দিনেই মহানগৰীত সংঘটিত হৈ আছে, কিন্তু কিছু কিছু ঘটনা হয়তো পোহৰলৈ দেৰিকৈ আহে, দেৰিকৈ গম পোৱা যায়। কিন্তু এনেকুৱা ধৰণৰ ঘটনা ৰোধ কৰাৰ ক্ষেত্ৰত কিন্তু আৰক্ষীয়ে কোনো ধৰণৰ সক্ৰিয়তা অৱলম্বন কৰা নাই। কিন্তু সেইটো এটা ডাঙৰ প্ৰশ্ন হৈছে যে তেওঁলোকে কিয় ভি ভি আই পি বা ভি আই পিৰ ক্ষেত্ৰত যদি তেনেকুৱা ধৰণৰ ব্যৱস্থা হয় তেতিয়াহে তেওঁলোকে সেই সক্ৰিয়তা দেখুৱায়, কিন্তু সাধাৰণ মানুহৰ নিৰাপত্তা লৈ কিয় গুৰুত্ব নিদিয়ে সেইটো এটা ডাঙৰ প্ৰশ্ন। আৰু এই যিটো ঘটনা চিলনী চুৰৰ এই যি ঘটনা দিনক দিনে ইমানেই বৃদ্ধি পাইছে যে এতিয়া গুৱাহাটী মহানগৰীত দৈনিক এনেকুৱা ধৰণৰ 4-5টা ঘটনা দৈনিক হ'বলৈ লৈছে। যিহেতু সাধাৰণ লোকৰ নিৰাপত্তাৰ কথাটো যেতিয়া গুৰুত্ব নিদিয়ে প্ৰশাসনে, আৰক্ষীয়ে নিৰাপত্তাৰ দায়িত্বত যোন আছে তেওঁলোকে যদি সাধাৰণ মানুহৰ নিৰাপত্তাক গুৰুত্ব নিদিয়ে তেনেহ'লে আইন শৃংখলা ক'ত আছে? আৰু এইখন গুৱাহাটী মহানগৰ উত্তৰ পূবৰ দুৱাৰমুখ গুৱাহাটী মহানগৰ, ইয়াত দৈনিক কিমান মানুহ গিজগিজাই থাকে, বাহিৰৰ মানুহ আহে, বহু ধৰণৰ মানুহ আহে ইয়াত প্ৰৱেশ কৰে, কিন্তু ইয়াত যি ধৰণৰ এটা নিৰাপত্তা ব্যৱস্থা থাকিব লাগিছিল বা আৰক্ষীয়ে নজৰ ৰাখিব লাগিছিলে সেই ব্যৱস্থাটো কিন্তু ইয়াত দেখা পোৱা নাই। তাৰ পৰিৱৰ্তে তেওঁলোক আৰক্ষীক বেলেগ বেলেগ ধৰণৰ তেওঁলোকে কামত ব্যস্ত ৰখা হয় বা তেওঁলোকে যদি যিটো ঘটনা ইতিমধ্যে আমি কৈছো যে এগৰাকী ডি আই জিৰ পৰা যেতিয়া মোবাইল ফোন চুৰি হৈছিলে সেই ঘটনাটো কিন্তু তেওঁলোকে বহুত তেওঁলোকে সক্ৰিয়তা দেখুৱাইছিলে আৰু যি দুৰ্বৃত্তই সেই কাণ্ড কৰিছিলে কৰায়ত্ব কৰি পেলাই তেওঁক শাস্তি বিহা হৈছিলে, এনকাউণ্টাৰ কৰা হৈছিলে।